10 মিনিটর বাবে উপযুক্ত 10 মিনিটৰ কাৰণে জিলা উপায়ুক্ত মাজুলীত জিলা উপায়ুক্তৰ চকীত 15 বছৰীয়া ছাত্ৰী হয় ঠিকেই শুনিছে 10 মিনিটৰ বাবে জিলা উপায়ুক্তৰ চকীত বহিল এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী 10 মিনিটৰ কাৰণে জিলা উপায়ুক্ত বলিউডৰ নায়ক সিনেমাখনত এদিনৰ বাবে অনিল কাপুৰ মুখ্যমন্ত্ৰী হোৱাৰ কাহিনী আপুনি নিশ্চয় উপভোগ কৰিছে এইবাৰ পিছে ৰিলত নহয় ৰিয়েল লাইফতে ঘটিল প্ৰায় অনুৰূপ ঘটনা মাজুলীৰ এগৰাকী ছাত্ৰী প্ৰিয়ংকা দাস 10 মিনিটৰ বাবে অৰিচিত হল জিলাখনৰ উপায়ুক্তৰ চকীত পিছে কিহৰ বাবে উপায়ুক্তৰ চকীত বহিল 15 বছৰীয়া ছাত্ৰী এয়া আচলতে মাজুলী জিলা প্ৰশাসনৰ সজাগতামূলক কাৰ্যসূচীৰ এটা অংশহে সোমবাৰৰ পৰা ৰাজ্যজুৰি আৰম্ভ হোৱা 15 বছৰৰ পৰা 18 বছৰৰ শিক্ষাৰ্থীৰ কোভিড টীকাকৰণ কাৰ্যসূচীত উৎসাহ প্ৰদানৰ উদ্দেশ্যে প্ৰিয়ংকা দাসক 10 মিনিটৰ বাবে অৰ্পণ কৰা হল উপায়ুক্তৰ দায়িত্ব অসম চৰকাৰে ইতিমধ্যে নিৰ্দেশনা দিছে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয় ইতিমধ্যে ঘোষণা কৰি সকলোকে জানে 3 জানুৱাৰীৰ পৰা 15ৰ পৰা 18 বছৰ বয়সৰ ল'ৰা ছোৱালীক ভেকচিনেশ্যন কৰা হ'ব সেই হিচাপে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ইতিমধ্যে আমাক নিৰ্দেশ দিছে ডিচিসকলক গোটেই তত্বাৱধানত গোটেইখিনি কাম কৰিবৰ কাৰণে আমাৰ চৰকাৰী বেচৰকাৰী সকলো মিলাই আমাৰ প্ৰায় 145খনমান বিদ্যালয় আছে য'ত 15ৰ পৰা 18 বছৰ ল'ৰা ছোৱালী আমাৰ হাতত আছে প্ৰায় 12,500 আমাৰ ল'ৰা ছোৱালী আছে জিলাখনৰ খাৰজানপাৰ জনজাতি উচ্চ মাধ্যমিক বিদ্যালয়ত কোভিড ভেকচিন প্ৰদান অনুষ্ঠানত উপায়ুক্ত পুলক মহন্তই গ্ৰহণ কৰে এই বিশেষ পদক্ষেপ 18,557গৰাকী শিক্ষাৰ্থীক কোভিড ভেকচিন প্ৰদানৰ লক্ষ্য মাজুলী জিলা প্ৰশাসনৰ ইপিনে এই কাৰ্যসূচীত 10 মিনিটৰ বাবে উপায়ুক্তৰ ভূমিকা গ্ৰহণ কৰি খুবেই সুখী ছাত্ৰী প্ৰিয়ংকা দাস আজি মই বহুত সুখী ছাৰে মোক ইমান সন্মান কৰাৰ কাৰণে বহুত ভাল লাগিলে ছাৰে কৈছিলে আজি 10 মিনিটৰ কাৰণে তুমি উপায়ুক্ত বেজিটো দিবৰ কাৰণে বহুত ভাল লাগিলে মাজুলীৰ পৰা যদুমণি শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত